ঠিকেই স্বাগতমটো নয়ায়ন পুষ্পব্লক এটা নতুন ভিডিঅ' লৈ স্বাগতম জনাইছোঁ আৰু গম পাইছে যে আজি মই আহিছোঁ কাজিৰঙা ষষ্ঠ সংযোজনলৈ আৰু আপোনালোকে যদি নয়ন পুষ্প ব্লক ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো তেখেতক লাইক কমেণ্ট দিব আৰু যদি কিবা কথা বতৰা বুজি নাপাওঁ কমেণ্টত ক'ব আৰু যদি কিবা কওঁতে ভুল হয় প্লিজ ক্ষমা কৰি দিব আৰু পূৰা এইখনেই পূৰা ঘিলাধাৰী নদী আৰু আমাৰ পাছফালে আছে আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু সময় পায় পূৰা পাঁচটাই বাজিলে আৰু চাই থাকক ত' কৈছে এটা দুখৰ খবৰ যে গৈছিলোঁ কাজিৰঙা ষষ্ঠ সংযোজনলৈ আৰু তাত মানে এতিয়া বাৰিষা আৰু বাৰিষা মানে বাঘ হাতী তাতে মানে অহা যোৱা কৰি থকা হয় আৰু সেই অনুসৰি ভিডিঅ' বনাবলৈ পাৰ্মিশ্যন নিদিলে আৰু তাত কেমেৰাও অন নাই সেই অনুসৰি আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু আপোনালোকে মিছা বুলি নাভাবিব আৰু আজি ভিডিঅ'টোনো কেনেকুৱা হয় আৰু আপোনালোকে তো চাই থাকিব আৰু পিছফালে আছে নদী আৰু পূৰা জংঘল আৰু দেখিব পাইছে পূৰা হাবিৰ মাজত আছোঁ এতিয়া আৰু পূৰা সেইফালে পূৰা ৰিজাৰ্ভ আৰু সেইফালেতো এলাও নায়েই পূৰা আৰু চাই থকা ভিডিঅ'টো শেষলৈকে কেনেকুৱা হয় আজি ত' কৈ নদীৰ মাজত গৰু কেনেকৈ পাৰ হয় দেখিব পাইছে দিছে নে এখন ব্ৰহ্মপুত্ৰ পুৰা আৰু আমি আহিছিলোঁ পূৰা পাণপুৰ কাজিৰঙালৈ আৰু দেখিব পাইছে পূৰা এইখনেই পূৰা ডাঙৰ ব্ৰহ্মপুত্ৰ নদী আৰু সেইফালে পাৰ্ক আছিল আৰু এয়া চাওক না কিমান কষ্টৰ মাজেৰে আহিছে পূৰা গৰুকেইজনী চাওক ন পুৰা আৰু পূৰা হাঁহি আহিছে লগত আৰু সেইফালে পূৰা জুম কৰি দেখাই দিছোঁ ৰখিব পূৰা গৰু পূৰা ৰখি আছে সেইয়া দেখিছা গৰু কেনেকৈ আহিছে পূৰা কষ্টৰে তই ফাইনেল আহি আহি পাই গ'লোঁ মানে পাণপুৰ ষষ্ঠ সংযোজনৰ পৰা আৰু আছোঁ এটা বিশেষ পুখুৰীৰ ওচৰত আৰু এই বিশেষ পুখুৰীটোৱে হ'ল জামুগুৰি হাতৰ মন্ত পুখুৰী আৰু এই মন্ত পুখুৰীটো ৰজাৰ দিনৰ আৰু ৰজাৰ দিনত এই পুখুৰীটো খন্দোৱা হৈছিল আৰু এই পুখুৰীটোত পানী বছৰৰ বাৰ মাহেই থাকে আৰু পানী কেতিয়াও নুশুকায় আৰু যেতিয়া আগৰ দিনত যেতিয়া মানুহে ঘৰত সকাম পাতে বা যিকোনো ধৰণৰ অনুষ্ঠান যেতিয়া ঘৰতে পতা হয় আৰু তেতিয়া ইয়াত যেতিয়া ৰাইজে আহি মেলি যেতিয়া চাকি বন্তি দিয়ে ইয়াতে বাচন বৰ্তন পূৰা কিনাৰতে মানে ওলাই থাকে আৰু সেইটো মই কোৱা নাই সেইটো আগৰ দিনৰ পৰা মানে প্ৰচলিত হৈ আহিছে আৰু সেইটো বৰ্তমান আমাৰ ককা আইতাহঁতেও এইটো কথা কৈছিল যে আপোনাৰ আপোনাৰ ঘৰতে হওক বা মোৰে ঘৰত হওক কিবা যদি বিয়া সবাহ এনেকুৱা ধৰণৰ সকাম বা অনুষ্ঠান যেতিয়া মানে পতা হয় তেতিয়া বাচন বৰ্তনৰ দৰকাৰ হয় তেতিয়া আগৰ দিনত আগৰ দিনততো ধৰ বাচন বৰ্তনৰ এনেকুৱা ধৰণৰ দোকান আছিল ন আৰু মানে ইয়াতে যেতিয়া চাকি বন্তি দিয়ে তেতিয়া মানে ইয়াতে পূৰা বাচন বৰ্তন মানে ওলাই থাকে আৰু যেতিয়া সকাম যেতিয়া শেষ হৈ যায় তেতিয়া মানে ইয়াতে আকৌ ৰাইজে আহি মানে চঞ্জাই দিয়ে বাচনখিনি আৰু এইটো বহুতে ডাঙৰ পুখুৰী আৰু এই পুখুৰীটোৰ বহুতো বিশেষত্ব আছে আৰু আপোনালোকে ত' ভিডিঅ'টো সম্পূৰ্ণলৈকে সম্পূৰ্ণকৈ চাই থাকিব আৰু সেইটো মাজতে ঘৰ আছে আৰু ইয়াতে পূৰা বাঁহ দি থোৱা আছে আৰু বহুত ডাঙৰ ডাঙৰ মাছ আছে আৰু সময় প্ৰায় ছটা দুইয়ে হ'ল আৰু ঘামি মেলি পূৰা অৱস্থা নাই আৰু তাতে ভিডিঅ' বনাব নিদিলে আৰু গৈছিলোঁ কাজিৰঙা হস্ত সংযোজনালৈ আৰু তাত ব্লগ বনাব নিদিলে আৰু কেমেৰা এলাও নাই আৰু সেই অনুসৰি আপোনালোককো দেখাব নোৱাৰিলোঁ আৰু আপোনালোকে মিছা বুলি নাভাবিব আৰু আপোনালোকৰ কাৰণে ভিডিঅ' বনাব আহিছোঁ যিহেতু আৰু বনাবৰ কাৰণেতোতো গৈছিলোঁ ন আৰু সেই অনুসৰি বনাব নিদিলে আৰু বাৰু ৰাস্তাত গাড়ী পূৰা গৈ আছে আৰু আৰু এইটো হ'ল মোৰ ভাইটি আৰু ধুনু আৰু ভিডিঅ'টো শেষলৈকে এইটো চাই থাকক তই গা ব'লক জামুগুৰি চেণ্টাৰত লগ পাই আছোঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকক বলক বলক পূৰা সন্ধিয়া হৈ গ'ল আৰু পূৰা লগ পাই আছোঁ